সত্য তোক শাসন কৰাৰ উদ্দেশ্য মহান সৌন্দৰ্য অলপ দিনতে এই পৃথিৱীত মহাপ্ৰলয়ৰ সৃষ্টি হ'ব প্ৰলয় চাৰিওফালে পানী কেৱল পানী পুত্ৰ এই চাৰিওফালে যদি পানী হয় তেন্তে আমি জীয়াই থাকিম কিনা মাতৃ অসম্ভৱ মাতৃ মই তোক বৰ দিছোঁ তই জয় স্থল আকাশ পাতাল এই সকলোকে মুক্তভাৱে বিচৰণ কৰিব পাৰিবি তোক প্ৰভু বিষ্ণুৰ সুদৰ্শন চক্ৰ মহাদেৱৰ ত্ৰিশূলে মৃত্যু খতম নোৱাৰে তোৰ শৰীৰ মই পৰ্যময় কৰি দিলো এতিয়া তই মোৰ আদেশ মতে কাম কৰি যাব লাগে কোন পুত্ৰ অলপ দিনতে এই পৃথিৱীত মহাপ্ৰলয়ৰ সৃষ্টি হ'ব চাৰিওফালে পানী কেৱল পানী